খুটখুৰৰ বিৰুদ্ধে অবিৰত অভিযান ৰাজ্য চৰকাৰৰ নিকা হাজো আৰক্ষীৰ জালত পৰিলে এটা খুটখুৰ মৃদুল ইছলাম দামপুৰ আমদলাৰ এই মৃদুল ইছলামৰ ঘৰৰ পৰা উদ্ধাৰ হ'ল নগদ 28,000 টকাৰ লগতে চেকৰ বহি দলিল আৰু কেইবাখনো বাহনৰ আৰচি ইফালে দামপুৰৰ মুজাম্মিল হক মাজৰ চুপাৰ নুৰু হক শইকীয়া চুপাৰ মইনুল হকৰ ঘৰটো অভিযান চলাই হাজো আৰক্ষীয়ে কিন্তু আগতেই আৰক্ষী অহাৰ উমান পাই পলাই পত্ৰং দিয়ে খুটখুৰ কেইজন নিশা মৰাণ আৰক্ষীৰো জালত পৰিল দুই খুটখুৰ মৰাণ আৰক্ষী আটক কৰিছে মৰাণ মিৰিহোলাৰ পাংকী মন্তু বৰুৱা মৰাণ হাটখোলাৰ বাপুদে নামৰ খুটখুৰ দুজনক দুয়োজনৰ ঘৰৰ পৰা সুদ সম্পৰ্কীয় বহু নথি পত্ৰ চেকবুক ইত্যাদি জব্দ কৰিছে আৰক্ষীয়ে ইফালে লাহোৱালতো অভিযান চলাই লাহোৱাল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুই খুটখুৰক লাহোৱালৰ গ্ৰীণউড চাহ বাগিচাৰ বিৰাজ দাস আৰু মাইজান চাহ বাগিচাৰ পকালাইনৰ ৰতন কৰ্মীক আৰক্ষীয়ে আটক কৰি জব্দ কৰিলে বহু পৰিমাণৰ টকা আৰু নথি পত্ৰ নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট